আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ চেলিব্ৰিটিসকলৰ বহুতো খবৰ। বলকিতে আগবাঢ়িছোঁ আজিৰ দিনটোৰ বিভিন্ন খবৰসমূহলৈ। অভিনেতা সিদ্ধান্ত কলিতাই দিলে এটি ভাল খবৰ। প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ CMD ৰিণিকি ভূঞা শৰ্মাৰ কাহিনীৰে নিৰ্মাণ হৈছে এখন নতুন ধাৰাবাহিক, নাম হৈছে ফুট গধূলি। ফুট গধূলিৰ বৰ্তমান শ্বুটিং চলি আছে। এগৰাকী নাৰীৰ সাহস, ত্যাগ আৰু জীৱন সংগ্ৰামৰ সত্য কাহিনীক লৈ নিৰ্মাণ হৈছে এই ধাৰাবাহিকখন। বন্ধু বান্ধৱীসকল, অতি সোনকালে ৰং টিভিত আপোনালোকৰ মাজলৈ আহি আছে নতুন ধাৰাবাহিক, নাম হৈছে ফুট গধূলি। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। ৰাজমুকু থিয়েটাৰ বৰ্তমান চলি আছে বনগাঁৱত। ৰাজমুকু থিয়েটাৰ মঞ্চত আজি চলি আছে ব্ৰহ্মচাৰী নাটকখন। বনগাঁৱত আজি তিনিটাকৈ দৰ্শনীত আপোনালোকে চাবলৈ পাব ৰাজদ্বীপৰ ব্ৰহ্মচাৰী নাটকখন। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। আজি সীমান্ত শেখৰে এটি পোষ্ট শ্বেয়াৰ কৰিলে ছ'চিয়েল মিডিয়াত, য'ত তেখেতে লিখিছে, আজি ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ ইছৰোৱে সতীশ ধাৱান স্পেচ চেণ্টাৰৰ পৰা আদিত্য L1 সফল উৎক্ষেপণৰ গৌৰৱময় মুহূৰ্তৰ শুভক্ষণত ভাৰতবৰ্ষৰ মহাকাশ বিজ্ঞানীসকললৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ভাৰতবৰ্ষৰ প্ৰথম সূৰ্য অভিযানৰ স্বাক্ষৰ বহন কৰিবলগীয়া আদিত্য L1 সূৰ্যৰ বহিঃকক্ষপথত পৰিভ্ৰমণ কৰি সূৰ্যৰ সন্দৰ্ভত বিশদভাৱে অধ্যয়নৰ দিশ মুকলি কৰিব। বন্ধু বান্ধৱীসকল, সঁচাই এটি ভাল খবৰ, নহয় জানো? এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত জনপ্ৰিয় কণ্ঠশিল্পী পাপৰি গগৈ। পাপৰি গগৈ উপস্থিত আছিল দুধনৈ কলেজত। দুধনৈ কলেজৰ এটি অনুষ্ঠানত ভাগ লৈছিলে পাপৰি গগৈ। তাৰে কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। নীলাকাশৰ পত্নী নেন্সি ফুকনে আজি ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিছে পুত্ৰ সন্তানৰ সৈতে উঠা এখন স্থিৰচিত্ৰ, য'ত তেখেতে শ্বেয়াৰ কৰা পোষ্টত লিখিছে, কৃতজ্ঞতা জনাইছোঁ তোমাক মহাদেৱ। বন্ধু বান্ধৱীসকল, এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে কণ্ঠশিল্পী দীক্ষু শৰ্মাক। কণ্ঠশিল্পীগৰাকী উপস্থিত আছিল বাইহাটা চাৰিআলিত। বাইহাটা চাৰিআলি এটি অনুষ্ঠানত ভাগ লৈছিলে জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষু শৰ্মা। তাৰ কিছু দৃশ্য শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াত। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে এটি পোষ্ট শ্বেয়াৰ কৰিলে ছ'চিয়েল মিডিয়াত, য'ত তেখেতে লিখিছে, পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি পাঠশালাৰ ভগৱতী ক্ষেত্ৰৰ এতিয়া আবাহনৰ ঢৌ। অৰ্ধাংগিনীৰ অভূতপূৰ্ব সফলতাৰ পাছত একেৰাহে পঞ্চম দিনাৰ বাবে অভিলেখ সংখ্যক নৱম টি দৰ্শনীৰে মোৰ তেজ মোৰ মৰম নাটকখনে আজি অন্তিম নিশা। এই আটাইকেইদিনৰ প্ৰতিটো দৰ্শনীতে দৰ্শকৰ জাউৰিয়ে জাউৰিয়ে হাত চাপৰিয়ে আমাক যেন দুগুণ উৎসাহিত কৰি তুলিছে। আবাহনৰ প্ৰতি এই মৰম, এই আৱেগ সঁচাকৈয়ে অবিস্মৰণীয়। আবাহনৰ এইবেলি যাত্ৰা সফল কৰি তোলাৰ বাবে পাঠশালাবাসী ৰাইজলৈ অন্তৰৰ পৰা কেৱল শ্ৰদ্ধা আৰু কৃতজ্ঞতা যাচিছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মাজত বাৰু কোনে কোনে প্ৰস্তুতিৰ পৰাশৰ আবাহন থিয়েটাৰখন চালে আমাক জনাবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে বেহাৰবাৰীৰ প্ৰস্তৰ অভিনেত্ৰী মণিব, অৰ্থাৎ পাপৰি বৰা। পাপৰি বৰাক আমি দেখিবলৈ পাইছোঁ তেখেত গৈ উপস্থিত হৈছিল ঢেকীয়াখোৱা বৰনামঘৰত। ঢেকীয়াখোৱা বৰনামঘৰত সেৱা লোৱা আমি দেখিবলৈ পাইছোঁ পাপৰি বৰাক। তাৰ কিছু দৃশ্য শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াত। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি খুবেই ভাল খবৰ। জনপ্ৰিয় অভিনেত্ৰী অংগুস্মিতা গগৈক আপোনালোকে সকলোৱে চিনি পায়। অংগুস্মিতা গগৈৰ অভিনয় আপোনালোকে নিশ্চয় ইমান দিনে চাইছিলে। আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি বিশেষ খবৰ। নিশ্চয় আপোনালোকৰ মাজত হয়তো সকলোৱে গম পাইছিলে যে অংগুস্মিতা গগৈ গৰ্ভৱতী হৈ আছিলে। আৰু আজিৰ দিনটোত অংগুস্মিতা গগৈয়ে ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰি এটি ভাল খবৰ যে তেখেত বৰ্তমান মাতৃ হল। হয় বন্ধু বান্ধৱীসকল, পিতৃ মাতৃ হল অংগুস্মিতা গগৈ আৰু বিমান ৰাজখোৱা। আজি অংগুস্মিতা গগৈয়ে ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিলে এই তথ্য। নিশ্চয় আপোনালোকে জানিবলৈ ইচ্ছা কৰি আছে যে তেওঁলোকৰ পুত্ৰ সন্তান হ'ল নে কন্যা সন্তান হ'ল। বন্ধু বান্ধৱীসকল, অভিনেত্ৰী অংগুস্মিতা গগৈ জীৱনলৈ আহিলে এগৰাকী কন্যা সন্তান। কন্যা সন্তানৰ পিতৃ মাতৃ হ'ল অংগুস্মিতা গগৈ আৰু বিমান ৰাজখোৱা। আমাৰ চেনেলৰ ফালৰ পৰা অংগুস্মিতা গগৈ আৰু বিমান ৰাজখোৱালৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াক। অভিনেত্ৰীগৰাকীয়ে ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিছে এটি বিশেষ ভিডিঅ'। নিশ্চয় আপোনালোকে ভিডিঅ'টো দেখি গম পাইছে যে অভিনেত্ৰীগৰাকীয়ে ৰাখী বন্ধনৰ এটি ভিডিঅ' শ্বেয়াৰ কৰিলে ছ'চিয়েল মিডিয়াত, য'ত অভিনেত্ৰীগৰাকীয়ে ৰাখী পিন্ধাই আছে। অভিনেত্ৰীগৰাকীয়ে শ্বেয়াৰ কৰা ভিডিঅ'ৰ কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। খাবো